आज सपन रे अजानी सुआ मन भरे दूरणी रे तो राति है जन जुली रही आज मने मने हेलो फुलर फाके फाके मैं मॉर्निंग आज एटा स्पेशियल আছে আৰু কি স্পেশিয়াল আছে আজি ৰাতিপুৱাই মই কৈ থলো এতিয়া বাজিছে 9:45 আৰু মই যাব ওলাইছো নলবাৰী আৰু নলবাৰীত কি যাম হে আপোনালোকে চাই থাকিব আৰু স্পেশিয়ালটো কি মই নলবাৰীত গৈ দেখুৱাম কিন্তু এটা স্পেশিয়াল আছে দেই আৰু বহুত এক্সাইটেড হৈ আছো নাজানো বাকীখিনি কি কৰিম কৈ থাকিম বাৰু কিন্তু আপোনালোকে মোক নিশ্চয় গম পাইছে মই কিয় আজি সানডে হয় আৰু সানডেত মই কিয় ওলাই মেলি ৰেডি হৈছোঁ আৰু সেইটো কাৰণ হৈছে মই নলবাৰী যাবলৈ ওলাইছোঁ আৰু নলবাৰী মানে মোৰ ঘৰলৈকে আৰু ঘৰলৈ মানে আজি ঘৰত মানে আজি কিবা স্পেচিয়েল আছে আৰু স্পেচিয়েলটো কি মই ভাবিছোঁ আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰিম যদি আপোনালোকে ভাল পায় তেনেহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু যদি মোৰ চেনেল নতুন হয় তেনেহ'লে প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যাতে মোৰ ভিডিঅ' নটিফিকেশ্যনবিলাক আপোনালোকে সোনকালে পায় আৰু তেনেহ'লে এতিয়া মই ওলাই মেলি ৰেডি তো বেছি দেৰি নকৰোঁ ঘৰলৈকে গৈ লওঁ আৰু গৈ লৈ চাই থাকিব আৰু ঘৰ আহি পাই গ'লোঁ আৰু স্পেচিয়েলটো হ'ল দাদা আৰু মাৰ একেলগে বাৰ্থডে চ' আমাৰ ঘৰত আজি সত্যনাৰায়ণ পূজা পাতিছে এয়া পুৰোহিতে পাঞ্চালী পঢ়ি আছে আমি গোটেইবিলাকে বহি পাঞ্চালী শুনি আছোঁ আৰু মাজে মাজে গুলিয়ে কিবা কিবি উৎপাত কৰি আছে আৰু ন গুলো আৰু কি ক'ম গুলুৰ উত্তৰে হাঁহি গুলুৰ হাঁহি কি নমো জয় সেলফি মারি কি বাপরে Happy birthday to you.